অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল আছাম গুৰু ডট কম আৰু প্ৰেছ কলক বেলন নমস্কাৰ ফ্ৰেণ্ডছ আপুনি চাই আছে আছাম গুৰু ডট কম আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ মেডিকেল বিভাগত নতুনকৈ খালী হোৱা পদৰ বিষয়ে মেডিকেল বিভাগত আকৌ তিনিটাকৈ টিম লিডাৰ ফাইনেন্স আৰু প্ৰকিউৰমেণ্ট প'ষ্ট ওলাইছে তো ইয়াৰ লাষ্ট ডে'টটো হৈছে চৌব্বিছ ডিচেম্বৰ কি কোৱালিফিকেশ্যন লাগিব কেনেকৈ এপ্লাই কৰিব গোটেইখিনি ভিডিঅ'টোত গম পাব এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ তো এইটো হৈছে ডাইৰেক্টৰেট অৱ মেডিকেল এডুকেশ্যন চমুকৈ ডি এম ই অসমৰ ফালৰ পৰা ইয়াতে ওলোৱা প্ৰথম পষ্টটো হৈছে টিম লিডাৰ ইয়াতে এটাকৈ খালী হৈছে ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি বায়' মেডিকেল নাইবা ইলেক্ট্ৰনিকছত বি টেক কৰা হ'ব লাগিব লগতে ইয়াতে এক্সপেৰিয়েঞ্চ বিচাৰিছে চাওক ৰিটায়াৰ্ড গভাৰমেণ্ট নাইবা পি এছ ইউ এমপ্লয়ীৰ বাবে দহ বছৰ মিনিমাম এক্সপিৰিয়েঞ্চ বিচাৰিছে ইয়াৰ বাহিৰে ইয়াৰ বাহিৰে অন্যসকলে সাত বছৰৰ এক্সপিৰিয়েঞ্চ দেখুৱাব লাগিব ইয়াতে বয়সৰ সময়সীমা মেক্সিমাম পঁচপন্ন বছৰৰ ভিতৰত পাৰিব আৰু ৰিটায়াৰ্ড গভাৰ্মেণ্ট নাইবা পি এইচ ইউ এমপ্লয়ীৰ বাবে একষট্টি বছৰলৈ পাৰিব দৰমহা বছৰি বাৰ লাখকৈ দিয়া হ'ব ছেকেণ্ড আছে ফাইনেন্স এক্সপাৰ্ট ইয়াতে এটাকৈ খালী হৈছে ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি চাৰ্টাৰ একাউণ্টেণ্ট নাইবা কষ্ট একাউণ্টেণ্ট এনেকুৱা ধৰণৰ কৰা হ'ব লাগিব নাইবা ৰিটায়াৰ গভাৰ্মেণ্ট অডিটৰ লোকেল ফাণ্ড আৰু এ জি এনেকুৱা ধৰণৰ পষ্টত থাকিব লাগিব ইয়াতে মিনিমাম এক্সপেৰিয়েঞ্চ বিচাৰিছে তিনি বছৰ বয়সৰ সময়সীমা ফৰ্টি ফাইভ অৰ্থাৎ পঞ্চল্লিছ বছৰলৈ পাৰিব ৰিটায়াৰ গভাৰ্মেণ্ট অডিটৰ চলে একষট্টি বছৰলৈ পাৰিব বছৰি দৰমহাটো থাকিব সাত লাখ বিছ হাজাৰৰ ভিতৰত তিনি নম্বৰ প'ষ্টটো আছে প্ৰকিউৰমেণ্ট এক্সপাৰ্ট ইয়াতে এটাকৈ খালী হৈছে ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি এম কম থাকিব লাগিব লগতে বেচেলৰ ডিগ্ৰী ইন ল অৰ্থাৎ এল এল বি কৰা হ'ব লাগিব নাইবা পি জি ডিগ্ৰী ইন মেটেৰিয়েল মেনেজমেণ্টত কৰা হ'ব লাগিব নাইবা মাষ্টাৰ্ছ ডিগ্ৰী বিজনেছ এডমিনিষ্ট্ৰেশ্যন কৰা হ'লেও পাৰিব ইয়াতে মিনিমাম এক্সপেৰিয়েঞ্চ বিচাৰিছে পাঁচ বছৰ বয়সৰ সময়সীমা পঞ্চল্লিছ বছৰলৈ ভিতৰত হ'ব লাগিব বছৰিৰ দৰমহা থাকিব সাত লাখ বিছ হাজাৰৰ ভিতৰত ইয়াতে চাওক চিলেকশ্যন প্ৰচেছটো আপোনাৰ ইণ্টাৰভিউ লৈ চিলেকশ্যন কৰা হ'ব ইণ্টাৰভিউৰ বাবে যিসকল ল'ৰা ছোৱালীক শ্বৰ্ট লিষ্টত কৰা হয় সেইসকলৰ নাম প্ৰকাশ পাব এইটো ৱেবচাইটত চাওক ৱেবচাইটটো দিয়া হৈছে এন এইচ এম ডট আছাম ডট জি অ' ভি ডট ইন এতিয়া চাওক হাউ টু এপ্লাই এপ্লাই কেৱল আপুনি অনলাইন মাধ্যমৰ দ্বাৰাহে কৰিব পাৰিব এপ্লাই আৰম্ভ হৈছে দহ ডিচেম্বৰৰ পৰা ত' এপ্লাই কৰিবলৈ আপুনি ডাইৰেক্টলি এপ্লাই অনলাইনত গৈও এপ্লাই কৰিব পাৰে এপ্লাই কৰাৰ লাষ্ট সময় হৈছে চৌব্বিছ ডিচেম্বৰ এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট চাওক ইয়াতে গোটেইখিনি দি দিয়া হৈছে এইখন আপোনালোকে এবাৰ চাই ল'ব ত' এপ্লাই কৰিবলৈ ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবচাইট আছাম গুৰু ডট কমত ভিজিট কৰিব এইটো হ'ল ট'টেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ ধন্যবাদ ফ্ৰেণ্ডছ আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ